Oh, Kura. Bihu lagi sana. Oh, mau bihu laga kom paisu. Oh, Bisno. Gak ada apa isah niki. Oh, Ami jitu niki pukuit gak ada apa aisilo. Itu isah pukuito. নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ যিহেতু বিহু বতৰ আৰু সকলোকে মোৰ ফালৰ পৰা ৰঙালী বিহু আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো আৰু এফালে দেখিছে আজি হৈছে গৰু বিহু আৰু এফালে পুখুৰী পাৰত ধুনীয়াকৈ গা ধুই আছে এইবাৰ ভাবিছো বিলত গা নুধুৱাও আৰু গা ধুৱাব গৈ আছো আমি পুখুৰীত আমাৰ ওচৰতে আছে আমাৰ পাছফালে এতিয়া বঢ়িয়াকৈ এইফালে লাও টেঙেনা এইফালে দিকলতি কৰি লৈ আছো এফালে দেখিছে ইয়াতে গা ধুইছে আৰু যিহেতু বিলত লেতেৰা হৈ আছে পানীবিলাক আৰু পিটো বেছি আছে মেটেকাও আছে ন আৰু মেটেকা ভৰি আছে সেইকাৰণে এইবাৰ সকলোৱে পুখুৰীত গা ধুইছে আৰু আমিও ধুইছিলোঁ বিলত এতিয়া তাত পিট থকাৰ কাৰণে আহিলোঁ পুখুৰীতে গা ধুৱাবৰ কাৰণে এইফালে আমাক খুৱাইও ধুই আছে গা অসমবাসী কি ক'ব অসমবাসী কাৰণে সকলোৱে মংগলময় হওক চমুকে গছ লতা শস্য বৃদ্ধি হওক মানুহৰ আয়ুস বৃদ্ধি হওক এইটোৱে কামনা গৰু কেইটা আছে গৰু চাৰিটা নেকি এবাৰ বিলত ধুৱাবলৈ নগ'লে বিলত মানে পানী কম পুখুৰীতে অলপ পানী পোৱা যায় আৰু এইফালে দেখিছে জাকে জাকে গৰু ইয়াতে গা ধুইছিলে আৰু যিহেতু বাপুতি সাহোন ৰঙালী বিহু আৰু সকলোকে মোৰ ফালৰ পৰা আকৌ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এইফালে গা ধুৱাই আছে দেখুৱাই দিয়া এইফালে দেখিছে গা ধোৱা এটা মনোমোহা দৃশ্যত আপোনালোকে দেখিব পাইছে এয়া পুখুৰীত আজি ধুনীয়াকৈ গা ধুইছে আৰু যিহেতু বিলত পিট নধৰা হৈ থকাৰ কাৰণে এইবাৰ সকলোৱে পুখুৰীত নহবা মটৰ পানীয়ে গা ধোৱা দেখা গৈছে খেদিচোন খেদি দে দ আছে ন দ নাই গাহে দিবি গা এনেও ধোৱা পাবি হে क्या আৰু এইটো পোৱালিটো আৰু পোৱালিটোকো এতিয়া মাৰি দিও লাও বেঙেনা আৰু বছে বছে ভালে কুশলে থাকক গৰুৱে লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মায়ে সৰু বাপে সৰু তই হলি বিহু লাগিছে না Oh, mau bihu laga kom paisu. Tamane bihu keneke gamu bau. বিহু এটা ধৰি দে Asa. Bohago. Bohago bihu. Acha. Hindite koliyo hobo, Okhomiyat koliyo hobo. Bohago bihu tu enoka dhৰণৰ নহয়. Tamane অলপ দুবতীয়া মানুহবিলাক আহি থাকে না আলহী দুলহী আহি থাকে সেইকাৰণে আমি সপাই কওঁ কি এইটো বিহুত গৰু গা ধোৱা বিহু বুলি কওঁ গৰু গা ধোৱালে ইতিমধ্যে এই লাও খোৱা বেঙেনা খোৱা বছে বছে বাঢ়ি যোৱা বুলি সেইটো কথা কৈছি মায়ে সৰু বেলে বাপে সৰু তই হবি ব গৰু এই কথাও কৈছি আচ্ছা তথাপিও মই বিহু গাবা দিছা হা আচ্ছা গছে পাতে খলালে কুহি পাতে মিলিলে ও চেনি মাই তুমি আহানে বা হ'ব দে এইখিনিতে থৈছো বিহু বুলি মই নাও কিমান তাৰমানে মই অৰ্থাৎ ৰঙালী বিহু অসমবাসীক মই কি ক'ম অসমে শুভেচ্ছা ৰখাইছো
শুভেচ্ছা মানে গম পাইছা শুভেচ্ছা জনালো অসমবাসীৰ কাৰণে শুভেচ্ছা ৰখালো ৰঙালী বিহুলৈকে সেইটো কথা কৈছো মই আজি গৰু গা কিয় ধুৱে আজি তাৰমানে গৰু বিহু বোলে হেৰি কিবা আছে নিয়ম নীতি কিছুমান আছে সেইকাৰণে গৰু গা ধুৱায় এই নিয়ম নীতিৰ মাজেদি আমি চলি আহিছো পুৰণা কালৰ মানুহবিলাকে কৈ থাকে এই আমিও সেনেকে আহি আছো তাৰপিছত আৰু মইনো কি ক'বলগীয়া আছে হ'ব দিয়া হ'ব কবি নেকি আজি বছৰৰ বিহুৰ দিন হয় আজি লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি হোৱা এইটো আমাৰ সৰু কালতে আমি কেঁচা পেজা এইটো বছৰ আমি দেখি আছো যে লাও খা বেঙেনা খা ওলাব কৈ থাকে তাৰ মাজতে এইটো বছৰৰ বিহুৰ দিন হয় এইটো বিহু আমাৰ মেইন বিহু প্ৰথম বিহু আমাৰ বিহু কেইটা বহাগৰ বিহু আমাৰ বছৰ বিহু কিন্তু বিহু কিন্তু তিনিটাহে আমাৰ কি মাঘৰ বিহু আমি গৰু গা ধুইছো গৰু আছে আমি গৰু কেনে মানুহ আছে গৰু লৈ আহিছে এজাক গৰু এইপিনে গা ধুই আছে ৰূপান্তৰ হতে আৰু ফুলা ৰূপান্তৰ বিষ্ণু গা ধুৱাব আহিছে নেকি